শ্ৰোতা আজিৰ দৃষ্টিৰ লক্ষ্য অনুষ্ঠানটি ছাত্ৰ ছাত্ৰীসকলৰ বাবে সজাই আনিছোঁ জীৱনৰ ইতিবাচক লক্ষ্য বিষয়ক কথিকাতিৰ তৃতীয় দি খণ্ড এই কথিকাতি আগবঢ়াইছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষা তত্ত্ব বিভাগৰ সহকাৰী অধ্যাপক ডক্টৰ প্ৰাঞ্জল বুঢ়াগোহাঁই তেন্তে পৃশ্ৰোতা আহক আৰু পলম নকৰি ডঃ প্ৰাঞ্জল বুঢ়াগোহাঁইৰ কাষলৈ যাওঁ নমস্কাৰ শ্ৰোতাসকল ইয়াৰ আগৰ যিটো খণ্ড আছিলে সেই খণ্ডটোত মই আপোনালোকক কৈছিলোঁ যে কোনবিলাক লক্ষণো জীৱনৰ ইতিবাচক লক্ষ্য বা কোনবিলাক লক্ষণো জীৱনৰ অৰ্থপূৰ্ণ লক্ষ্য সেই কথাটো কৈছিলোঁ জীৱনৰ ইতিবাচক বা অৰ্থপূৰ্ণ লক্ষ্য মানে আমি কি বুজোঁ সেই কথাটো কৈছিলোঁ মই এক এটা কথা আপোনালোকক আকৌ শুৰাই দিছোঁ মই যিটো কথা কৈছিলোঁ সেইটো হৈছে জব কেৰিয়াৰ বা কলিং এই কথাবিলাক জীৱনৰ ইতিবাচক লক্ষ্য বা জীৱনৰ অৰ্থপূৰ্ণ লক্ষ্যৰ ভিতৰত সোমাই থাকে মই এই কথাটো কৈছিলোঁ কেৰিয়াৰ বেলেগ একো নহয় কেৰিয়াৰ মাত্ৰ এটা মাধ্যম যিটোৰ যোগেদি আমি জীৱনৰ সেই ইতিবাচক লক্ষ্যত উপনীত হ'বৰ কাৰণে চেষ্টা কৰিব পাৰোঁ যত্ন কৰিব পাৰোঁ মই আপোনালোকে এই কথাটো কৈ আছিলোঁ যে আমি গোটেই কাৰোবাৰটো এটা হলিষ্টিক বা এটা সম্পূৰ্ণ আপ্ৰ'চত চাম সম্পূৰ্ণ ধৰণে চাম ঠিক আছে এতিয়া মই যেতিয়া পিছৰ কথাখিনিলৈ আহিছোঁ সেইটো হৈছে যে যদিহে আমি এটা কেৰিয়াৰ যাব খোজোঁ কেৰিয়াৰলৈ যাব খুজিলোঁ কেৰিয়াৰ ল'ব খুজিলোঁ যিটো আমি সেই জীৱনৰ ইতিবাচক লক্ষ্যৰ মাধ্যম বুলি কৈছোঁ সেই কেৰিয়াৰটো কেৰিয়াৰটো পাওঁতে ধৰি লাক্তৰ হ'ব খুজিছে বা শিক্ষকে হ'ব খুজিছে সেইটোত পাওঁতে সেই মাধ্যমটো মিডিয়ামটোত আপুনি পাওঁতে গৈ পাওঁতে আপুনি কি কি ধৰণৰ কথা কেনেকুৱা কেনেকুৱা ধৰণৰ কথা থাকিব এতিয়া সেই কথাটোলৈ আহিম এতিয়া আচ্ছা এই কথাটোকো মই আকৌ হলিষ্টিকেলি চাম অকণমান বিস্তৃতভাৱে চাম আমি কেৱল এণ্ড পইণ্টটো ঠিক কৰি তাৰ কাৰণে পঢ়িব লাগিব এই ধৰণৰ কথা কোৱাতকৈ আমি প্ৰথমতে এটা কথা চাই ল'ম যে জীৱনৰ এটা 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 তেনেকুৱা ধৰণৰ এটা কেৰিয়াৰ বা জব এটা ঠিক কৰি লওঁতে এটা মিডিয়াম আমি চুজ কৰোঁতে আৰু সেই মিডিয়ামটোত উপনীত হ'বৰ কাৰণে আমাৰ কি কি কোৱালিটি বা কি কি গুণৰ দৰকাৰ হ'ব কি কি গুণ বা কি কি ধৰণৰ প্ৰস্তুতিৰ দৰকাৰ হ'ব কি কি ধৰণৰ বাধা থাকিব এই প্ৰস্তুতিৰ কথাটো প্ৰথমতে আহিব আমি বহুত সময়ত কি কি ধৰণৰ কোৱালিটিয়েনো আচলতে এটা গ'ল বা এটা লক্ষ্যত বা এটা এণ্ড পইণ্টত বা এটা কেৰিয়াৰ বা এটা জুবত উপনীত হ'বৰ কাৰণে আমাক সক্ষম কৰাব সেই কথাটো আমাৰ সাধাৰণতে পতা নহয় পতা হয় যদিও আমি এনেকুৱা কথা কেইটামান গুৰুত্ব দি থাকোঁ যিকেইটা কথা আচলতে ইমান বেছিকৈ প্ৰভাৱিত নকৰে তাৰ ভিতৰত এটা হৈছে যে ইণ্টেলিজেঞ্চ বুদ্ধি যিবিলাক মানুহৰ ইণ্টেলিজেঞ্চ বেছি বা কগনেটিভ পাৱাৰ বেছি যিবিলাক মানুহে বেছিকৈ চিন্তা কৰিব পাৰে মনত ৰাখিব পাৰে ৰিজনিং কৰিব পাৰে জাষ্টিফাই কৰিব পাৰে বা ইণ্টেলিজেঞ্চ বেছি চ'কল ইণ্টেলিজেঞ্চ সেইবিলাক মানুহে সাধাৰণতে এই ধৰণৰ কেৰিয়াৰ এটা বা এই ধৰণৰ জব এটা এচিভ কৰিব পাৰে এইবুলি আমি অতদিনে ভাবি আহিছোঁ প্লাছ তাৰ লগত আমি আৰু এটা কথা যোগ কৰি ৰাখিছোঁ সদায় সেইটো হৈছে হাৰ্ডৱৰ্ক খুব বেছি কঠোৰ যেতিয়া পৰিশ্ৰম কৰিব মানুহে যেতিয়া মেধা হ'ব স্মাৰ্ট হ'ব আৰু কঠোৰ পৰিশ্ৰম কৰিব তেতিয়াই সেই জবটোত বা সেই কেৰিয়াৰটোত উপনীত হ'বৰ কাৰণে সক্ষম হ'ব এই দুটা কথাই ইমান দিনে পাতি আহিছোঁ ঠিক আছে দুয়োটা কথাকেই মই এই মুহূৰ্তত সম্পূৰ্ণৰূপে সমৰ্থন নাই কৰা বুলি কৈ লৈছোঁ আপোনালোকক মানে কেৰিয়াৰ এটা বা জব এটাত উপনীত হ'বৰ কাৰণে বা সেইধৰণে কথা কাম কৰি সেই লক্ষ্যটোত ইতিবাচক লক্ষ্যটোত উপনীত হ'বৰ কাৰণে বা মোটামুটি আমাৰ মানুহে কোৱা ছাকচেছ হ'বৰ কাৰণে সফল হ'বৰ কাৰণে বিজ্ঞানীসকলে দেখুৱালে যে ইণ্টেলিজেঞ্চ বুদ্ধি বা বৌদ্ধিক ক্ষমতা বা হাৰ্ডৱৰ্ক এই কথাকেইটাই খুব কমকৈ মেটাৰ কৰে এই কথাকেইটা বৰ বেছি দৰকাৰী কথা নহয় যদিহে এই কথাকেইটা যিকেইটা পৰম্পৰাগতভাৱে ভাবি আহিছোঁ পৰম্পৰাগতভাৱে ভাবি আহিছোঁ যে এইকেইটা কথাই হাণ্ড্ৰেড পাৰ্চেণ্ট ছাকচেছ এনচিয়ৰ কৰে তেতিয়াহ'লে মই যদি ক'লোঁ এইকেইটা কথাই গুৰুত্বপূৰ্ণ নহয় তেতিয়াহ'লে আন কিনো গুৰুত্বপূৰ্ণ কথা আছে আন কিনো কথা আছে যি কথাটোৱে মানুহৰ এই ছাকচেছ বা চৌকল ছাকচেছ বা সেই অৰ্থপূৰ্ণ লক্ষ্যত উপনীত হ'ব পৰাকৈ বা সেই কেৰিয়াৰটো বা সেই জবটো পোৱাকৈ মানুহক ছাপৰ্ট কৰিব পাৰে সমৰ্থন কৰিব পাৰে সহায় কৰিব পাৰে ত' মই সদায় প্ৰত্যেক মানুহকে প্ৰত্যেক ল'ৰা ছোৱালীকে যেতিয়া মই এটা কেৰিয়াৰ বা এটা জবৰ পিছত দৌৰাৰ কথা কওঁ বা যেতিয়া যাবলৈ কওঁ যাবলৈ কোৱাৰ লগে লগে মই এই কথাটো কৈ থওঁ যে তেওঁ কি গুণ বা কি কোৱালিটি বা তেওঁ কি ধৰণৰ প্ৰস্তুতি এই মুহূৰ্তত তেওঁ মনত ৰাখিব লাগিব সেই কথাটো মই কৈ থওঁ গতিকে মই ইয়াত ক'ব লাগিব কথাটো ঠিক আছে মই সেই কথাটো কৈ লৈছোঁ প্ৰথমতে মই ক'লোঁ যে ইণ্টেলিজেঞ্চ বা হাৰ্ডৱৰ্কে কমকৈ মেটাৰ কৰে তেতিয়াহ'লে কি কথাই বেছিকৈ মেটাৰ কৰে ঠিক আছে মই এইখিনিতে এটা এক্সপেৰিমেণ্টৰ কথা কৈ ল'ম এটা পৰীক্ষা এটা গৱেষণাৰ কথা কৈ ল'ম এইটো চলাইছিলে মেচমেল'ৰ নামৰ এজন মানুহে আৰু তেওঁৰ এটা দলে তেওঁৰ সহযোগীসকলে এটা এক্সপেৰিমেণ্ট চলাইছিলে এটা নাইণ্টিন ফিফটি ছিক্সটিজৰ এটা এক্সপেৰিমেণ্ট পৰীক্ষা আৰু এই পৰীক্ষাটোক চাইকেলজিত মানে মেচমেল' এক্সপেৰিমেণ্ট বুলি কয় পেপুলাৰলি মেচমেল এক্সপেৰিমেণ্ট বুলি আচ্ছা মেচমেলুৱে বৰ মজাৰ কাৰোবাৰ এটা কৰিছিলে দেই কাৰবাৰটো আছিলে এনেকুৱা দেই সৰু বাচ্ছা চাৰি পাঁচ বছৰীয়া বাচ্ছা কিছুমান লৈছিলে থাউজেণ্ডছ অফ চিলড্ৰেন হাজাৰ হাজাৰ ল'ৰা ছোৱালী লৈছিলে আৰু তেওঁ একেটা এক্সপেৰিমেণ্ট কৰিছিলে এক্সপেৰিমেণ্টটো আছিলে এনেকুৱা যেতিয়া বাচ্ছাবিলাকক এটা ৰুমত ৰাখে এজন এজনকে ধৰি লৈছোঁ ৰাখিলে ৰাখি লৈ তেওঁলোকৰ সন্মুখত এখন খাদ্যৰ প্লেট দিলে খাদ্যৰ প্লেট খুব ধুনীয়া মিঠাই বাচ্ছাই খাই ভাল পোৱা ল'ৰা ছোৱালীয়ে খাই ভাল পোৱা এখন মিঠাই প্লেট দিলে মিঠাই প্লেট দি তেওঁ তাত উপস্থিত থাকিলে উপস্থিত থাকি তেওঁ ক'লে যে বেটা মিঠাইখিনি তোমাৰ কাৰণে দিয়া হৈছে তুমি খাব পাৰা লগতে তেওঁ এইটো কথাও ক'লে যে বেটাই মই তোমাক এটা চৰ্ত দিওঁ সেইটো হৈছে যে মই অকণমান সময়ৰ কাৰণে বাহিৰলৈ ওলাই যাম বাহিৰলৈ ওলাই যাম আৰু বাহিৰৰ পৰা মই ঘূৰি আহিম যদি তুমি মই ঘূৰি অহালৈকে ৰৈ থাকা মিঠাইখিনি নোখোৱাকৈ তেতিয়াহ'লে মই তোমাক আৰু এখন একে সমান মিঠাই প্লেট দিম মানে তোমাৰ দুখন মিঠাই প্লেট হ'ব তুমি দুই প্লেট মিঠাই পাবা আৰু যদিহে তুমি মই ঘূৰি অহালৈকে ৰৈ নাথাকা তুমি মিঠাইখিনি খাই পেলোৱা তুমি খাব পাৰা ইচ্ছা কৰিলে তোমাৰ ওপৰত নিৰ্ভৰ কৰিছে তুমি খাবও পাৰা এতিয়াও খাব পাৰা অলপ পিছতো খাব পাৰা বা মই ঘূৰি অহালৈকে ৰৈ থাকিব পাৰা যদিহে তুমি এতিয়া খোৱা অলপ পিছতো খোৱা তেতিয়াহ'লে তুমি এই প্লেট মিঠাই পাবা আৰু যদি মই ঘূৰি অহালৈকে তুমি ৰৈ থাকিব পাৰা তেতিয়াহ'লে তুমি দুই প্লেট মিঠাই পাবা সেই বুলি কৈ তেওঁ পৰীক্ষকজন বাহিৰলৈ ওলাই যায় ওলাই গৈ তেওঁ এখন খিৰিকীৰে মনে মনে বাচ্ছাটোক চাই থাকে চাই থাকে বাচ্ছাটোৱে কি কৰিছে তাৰপিছত পোন্ধৰ মিনিটৰ পিছত পৰীক্ষকজন আকৌ সোমাই আহে সোমাই আহি যেতিয়া বাচ্ছাটোৱে দেখিলে যে বাচ্ছাটোক খোৱা নাই ৰৈ আছে তেতিয়াহ'লে তেওঁক বাচ্ছাটোক আৰু এখন প্লেট যোগান ধৰে আচ্ছা গোটেই কাৰোবাৰটো এতিয়া এনেকুৱা হৈ আছে যে বেছিবিলাক ল'ৰা ছোৱালীয়ে এই পোন্ধৰ মিনিট সময়তো তেওঁ ৱেইট কৰিব নোৱাৰে বাচ্ছা ৰৈ থাকিব নোৱাৰে মিঠাই প্লেটখন খোৱাৰ পাছতেই চাৰি বছৰে পাঁচ বছৰে বাচ্ছাটোৱে মিঠাই প্লেটখন পোৱাৰ পাছতেই সেই মিঠাই প্লেটখন হাত দিয়ে খাই পেলাই বা মানুহজনে যেতিয়া কয় পৰীক্ষকজনে যেতিয়া কয় যেতিয়া মই ওলাই যাম ওলাই যোৱাৰ পাছত মই আৰু এক প্লেট তোমালৈ লৈ আহিম যদিহে তুমি নোখোৱাকৈ ৰৈ থাকিব পাৰা এই কথাটো তেওঁ মনে অকণ প্ৰভাৱিত কৰে সেইটো ৰ'বলৈ চেষ্টা কৰে অকণ সময় ৰ'বলৈ চেষ্টা কৰে যেতিয়া পৰীক্ষকজনে বাহিৰৰ পৰা খীৰ কিবা চাই থাকে চাই থাকোঁতে সিহঁতৰ সেই প্ৰতিক্ষাৰ যিটো যন্ত্ৰণা সেই যন্ত্ৰণা চাই থাকে সি ভৰি মাৰিব হাত মাৰিব মুখ পেকাব কৰিব নাই পৰা নাই খাবলৈ মন গৈছে পোন্ধৰ মিনিট মানুহজন ঘূৰি অহা নাই শেষত গৈ বাচ্ছাই নোৱাৰে খাই পেলাই আচ্ছা কিন্তু মেচমেলুৱে লক্ষ্য কৰিলে যে তাৰ ভিতৰতে এনেকুৱা কেইটামান বাচ্ছা ওলালে যি বাচ্ছাকেইটাই পোন্ধৰ মিনিট সময় ৰুই দিলে ৱেইট কৰি দিলে পৰীক্ষকজন ঘূৰি অহা লাগে আৰু দুই প্লেট মিঠাই খালে কিন্তু ইণ্টাৰেষ্টিংলি তেনেকুৱা বাচ্ছাৰ সংখ্যা তেনেকুৱা ল'ৰা ছোৱালীৰ সংখ্যা একেবাৰে থাকৰ একেবাৰে থাকৰ মাত্ৰ দহ কি পোন্ধৰ শতাংশ এনেকুৱা ল'ৰা ছোৱালী আছে যি সেই মিঠাই মানুহজন পৰীক্ষকজন ঘূৰি অহাৰ পিছত মিঠাইলৈ ৰৈ থাকিব পাৰিলে বাকী সকলোৱে দিয়াৰ লগে লগে বা পৰীক্ষকজন ঘূৰি অহাৰ আগতেই মিঠাই খাই পেলালে কিছুমান যন্ত্ৰণাত চটফটাই আছিলে মিঠাই খাওঁ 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 কৰি ৰৈ থাকিব নোৱাৰিলে ঠিক আছে এতিয়া মেচমেলে কি কৰিলে যে সেই থাউজেণ্ড হাজাৰ হাজাৰ যিখিনি ল'ৰা ছোৱালী আছে সেই ল'ৰা ছোৱালীখিনিক তাৰ পিছতো তেওঁ ফ'ল' কৰি থাকিলে ফল' কৰি থাকিলে মোটামুটি সিহঁতৰ বুঢ়া বয়সলৈকে বৃদ্ধ হৈ যোৱাৰ লগে লগে মেচিয়ৰ হৈ যোৱাৰ লগে লগে বুঢ়া মানে কি আৰু ত্ৰিছ বছৰ চল্লিছ বছৰ হৈ যোৱালৈকে সেই একেখিনি বাচ্ছাকে তেওঁ ফ'ল' কৰি থাকিলে সেই গ্ৰুপটোৱে আচ্ছা তেওঁ এটা বৰ মজাৰ কথা দেখিলে যে যিবিলাক ল'ৰা ছোৱালীয়ে সেই মুহূৰ্তত তিনি চাৰি বছৰ বয়সত সেই মিঠাইৰ কাৰণে ৰৈ থাকিব পাৰিছিলে সেই ল'ৰা ছোৱালীবিলাকে হাইস্কুলত বা স্কুলত যেতিয়া পঢ়িছিলে স্কুলত তেওঁলোকৰ গ্ৰেডবিলাক বাকী ল'ৰা ছোৱালীকে বেটাৰ তেওঁলোকৰ যিটো চেল্ফ এষ্টিম আত্মবিশ্বাস বাছ বা তেনেকুৱা ধৰণৰ কথাবিলাক মানে নিজৰ ওপৰত যিটো বিশ্বাস নিজৰ ওপৰত যিটো ধাৰণা এই ধাৰণাবিলাক বেলেগতকৈ বেটাৰ ভাল তেওঁলোক বেছি এথলেটিক বডি তেওঁলোকৰ বেছি এথলেটিক তেওঁলোকে আত্মনিয়ন্ত্ৰণত চেল্ফ ৰেগুলেশ্যন বা আত্মশাসনত আত্ম অনুশাসনত তেওঁলোকে বাকীবিলাকতকৈ বেটাৰ ৰিজাল্ট দেখুৱাইছে তেওঁলোকৰ বডীৰ ফেট কম ইত্যাদি ইত্যাদি ধৰণৰ তেওঁলোকে সেই যিখিনি সোনকালে খাই পেলালে তেওঁলোকৰ এটা ষ্ট্ৰিক্ট চাৰ্ফ ডিফাৰেঞ্চ মানে একদম স্পষ্ট পাৰ্থক্য ওলাই পৰিছে আকৌ সেই একেখিনি মানুহে তেওঁ বুঢ়া বয়সত চালেগৈ বুঢ়া বয়সত মানে বয়স্ক অৱস্থা যেতিয়া পালেগৈ তেওঁলোকে কৈশোৰকাল যেতিয়া পাৰ হৈ গ'ল তেতিয়াও দেখিছে যে যিখিনি ল'ৰা ছোৱালীয়ে ৱেইট কৰি দিব পাৰিছিলে ৰুই দিব পাৰিছিলে সেই ল'ৰা ছোৱালীখিনি বডি ভাল তেওঁলোকৰ বডিত ফেট কম তেওঁলোক কম এলকহলিক এলক'হলিক কেচ তেওঁলোকৰ মাজত নাই অপৰাধ প্ৰৱণতা তেওঁলোকৰ মাজত নাই তেওঁলোকে সোনকালেই বেলেগ বেলেগ ধৰণৰ এটা কেৰিয়াৰ বা ছেটেলমেণ্ট ক'ৰবাত ক'ৰবাত কিবা কিবি ধৰণে ছেটেল হৈছে তেওঁলোকৰ আত্মবিশ্বাস তেওঁলোকৰ এই কোনবিলাক তেওঁলোকতকৈ বেছি এই গোটেইবিলাক ক্ষেত্ৰতে তেওঁলোকে এটা বেটাৰ ৰিজাল্ট দেখুৱালে আচ্ছা কথাটো কি আছিলে কোনবিলাকে বেটাৰ ৰিজাল্ট দেখুৱালে কোনবিলাকে ছাকচেছফুল বুলি দেখুৱালে লাইফত যিবিলাকে ৰৈ দিব পাৰিছিলে এটা ডিলেইড গ্ৰেটিফিকেশ্যন বৰ্তমানৰ সৰুটোতকৈ ভৱিষ্যতৰ ডাঙৰ এটাৰ কাৰণে যাৰ ৰৈ দিয়াৰ কেপাচিটি আছিলে বৰ্তমানৰ সৰুটোতকৈ ভৱিষ্যতৰ ডাঙৰ এটাৰ কাৰণে যাৰ ৰৈ দিয়াৰ কেপাচিটি আছিলে সেই কেপাচিটিটোৱে তেওঁলোকৰ লাইফত গোটেই লাইফটোত বেলেগ ধৰণে মেটাৰ কৰি লাগে আৰু যিবিলাকৰ সেই কেপাচিটিটো নাই যিবিলাকে বৰ্তমানৰ সৰুটোতেই হেৰাই গৈছিলে বৰ্তমানৰ এই ইমিডিয়েট চেনচেচনটোতে হেৰাই গৈছিলে আৰু ভৱিষ্যতৰ বেটাৰ এটাৰ কাৰণে ভাল এটাৰ কাৰণে তেওঁলোকে ৰৈ থাকিব পৰা ক্ষমতাটো তেওঁলোকৰ নাছিলে তেওঁলোকে ভৱিষ্যতে পিছৰ লাইফতো এক ধৰণৰ দুৰ্বলতা সকলো ফালৰ পৰা সকলো ফালৰ পৰা এক ধৰণৰ দুৰ্বলতা তেওঁলোকে প্ৰদৰ্শন কৰিছিলে আচ্ছা এই এক্সপেৰিমেণ্টটোকে আকৌ পিছৰ ফালে পিছৰ ফালে বেলেগ কেইজনমান ছাইণ্টিষ্টে বিশেষকৈ ষ্টেইনবাৰ্গ বুলি এজন আৰু তেওঁৰ সহকৰ্মীসকলে এই এক্সপেৰিমেণ্টটোকে আৰু অকণমান মডিফাই কৰি কৰিছিলে এই এই এক্সপেৰিমেণ্টটোৰ মাজত মানুহৰ সফলতা আৰু মানুহৰ ছাকচেছ হোৱা বা কেৰিয়াৰ জব এটাত এচিভ কৰাৰ সাংঘাতিক ৰহস্য লুকাই আছে দেই এইটো বিজ্ঞানীসকলে বৰ বৰ চিনচিয়াৰলি এই এক্সপেৰিমেণ্টটো চাই সেইকাৰণে মই কৈ লৈছোঁ কথাটো এইটো ছাত্ৰ ছাত্ৰী মাক দেউতাক শিক্ষক শিক্ষয়িত্ৰীসকলে বেছিকৈ মনত ৰাখিবলগা কথা এটা কাৰণ কি গুণে আচলতে মেটাৰ কৰিব তেওঁৰ কেৰিয়াৰ এটা এচিভ কৰাত তেওঁৰ জব এটা এচিভ কৰাত এই কথাটো এই এই এক্সপেৰিমেণ্টটোত সাংঘাটিককৈ সোমাই আছে এইটো চাইক'লজিৰ এটা বৰ গ্ৰাউণ্ড ব্ৰেকিং এক্সপেৰিমেণ্ট ঠিক আছে ষ্টেইনবাৰ্গে কৰিছিলে তেওঁ এক্সপেৰিমেণ্টটো অকণমান মডিফাই কৰি লৈছিলে আৰু নাম দিছিলে নাও আৰু লেটাৰ বুলি আগতে মই মেচমেলি এক্সপেৰিমেণ্ট বুলি ক'লোঁ পিছৰ এক্সপেৰিমেণ্টটো ক'লোঁ নাও আৰু লেটৰ এই বুলি তেওঁৰ নাম দি লৈছিলে ষ্টেইনবাৰ্গ আৰু তেওঁৰ সহযোগীসকলে আচ্ছা ইয়াত তেওঁ এক্সপেৰিমেণ্টটো অলপ বেলেগ ধৰণে লৈছিলে তেওঁ এটা হাইপ'থেটিকেল এটা আনুমানিক চিটুৱেশ্যন এটা ছিটুৱেচন দিছিলে য'ত তেওঁ বিশেষকৈ এডলিচেণ্ট বা কিশোৰ কিশোৰীসকলৰ ওপৰত তেওঁ এক্সপেৰিমেণ্টটো কৰিছিলে আৰু তেওঁ এনেধৰণে কৰিছিলে কাৰোবাৰটো কিশোৰ কিশোৰীসকলক তেওঁ এটা হাইপ'থিটিকেল চিটুৱেশ্যন দিছিলে এটা আনমানিক কণ্ডিশ্যন দিছিলে কণ্ডিশ্যনটো আছিলে ছিটুৱেশ্যনটো আছিলে এনেকুৱা যে মই তোমাক এটা পইচা দিব খোজোঁ টকা অকণমান দিব খোজোঁ টকাটো মই এনেকৈ দিব খোজোঁ যদিহে তোমাক এতিয়াই লাগে তেতিয়া মই দুশ টকা দিম আৰু যদি তুমি এবছৰ পিছত ল'লেও হয় তোমাক মই দুহেজাৰ টকা দিম যদি এতিয়াই লাগে তোমাক মই দুশ টকা দিম আৰু যদি এবছৰ পিছত ল'লে হয় তেতিয়াহ'লে মই তোমাক এহেজাৰ টকা দিম এইটো আছিলে তেওঁ হাইপ'থিটিকেল চিটুৱেশ্যনটো এই বুলি তেওঁ এডালেচনটোক ক'লে ধৰা হওক এডলোচিনজনে এনেকুৱা ক'লে যে ঠিক আছে মই দুহেজাৰ টকাত লৈ ৱেইট কৰি দিম দুহেজাৰ টকাত লৈ ৱেইট কৰি দিম তেতিয়া লগে লগে ষ্টেইন বাৰ্গি চিটুৱেশ্যনটো আকৌ সলাই পেলাইছিলে সলাই পেলাই কৈছিলে ঠিক আছে দুশ টকা নহয় তুমি যদি এতিয়াই লোৱা মই তোমাক চাৰিশ টকা দিম চাৰিশ টকা দিম আৰু এবছৰ পিছত ল'লে দুহেজাৰ টকা দিম প্ৰথম চিটুৱেশ্যনটোত কি আছিলে যদিহে এতিয়াই লোৱা এতিয়া মই দুশ টকা দিম আৰু সেইবুলি ক'লত তেওঁ এবছৰ পিছত দুহেজাৰ টকাটো বিচাৰিলে এতিয়া তুমি ক'লে ঠিক আছে তো মই এটা কাম কৰিছোঁ মই চাৰিশ টকা দিম তুমি যদি এতিয়াই লোৱা আৰু এবছৰ পিছত ল'লে মই দুহেজাৰ টকা দিম লগে লগে কি কৰিছিলে যে এক্সপেৰিমেণ্টাৰজনে হয়তো এনেকুৱা কৈ দিব পাৰে নহয় চাৰিশ টকা যদি দিয়ে মোক এতিয়াই লাগে এইবুলি কৈ দিলে এইবুলি কোৱাৰ লগে লগে ষ্টেণ্ডবাৰ্গে আকৌ পৰিস্থিতিটো সলাই পেলালে সলাই পেলাই ক'লে ঠিক আছে মই তিনিশ টকা দিম এতিয়া ল'লে আচ্ছা দাম দৰ কৰিব লাগি গ'ল বাৰ্গেনিং কৰিব লাগিব এই তিনিশ টকা দিম ঠিক আছে এনেদৰে এনেদৰে ছিটুৱেশ্যনটো অল্টাৰ কৰি থাকে হাপ'থেটিকেল ছিটুৱেশ্যনটো হাইপ'থিটিকেল চিটুৱেশ্যনটো অল্টাৰ কৰি থাকোঁতে শেষত গৈ যিজন এডলোচিয়েণ্ট তেওঁ এটা পইণ্টত ৰৈ যায় যিটো পইণ্টত তেওঁ এবছৰৰ পিছতো বা বৰ্তমানতো এই দুটাৰ মাজত তেওঁ এটা ডিফাৰেঞ্চিয়েট কৰিব নোৱাৰা হৈ যায় যে কোনটো ল'ম এতিয়া কোনটো লম এতিয়া এই পইণ্টটোক তেওঁ ক'লে ইনডিফাৰেণ্ট পইণ্ট বুলি যিটো পইণ্টত তেওঁ ডিফাৰেণ্ট কৰিব নোৱাৰে একজেক্টলি তেওঁ ফিউচাৰটো ল'বনে এতিয়াতো ল'ব এই ইনডিফাৰেণ্ট পইণ্টটো প্ৰত্যেকৰ কাৰণে বেলেগ বেলেগ ইনডিফাৰেণ্ট পইণ্ট যিটো মই ক'লোঁ য'ত তেওঁ এটা চইচ কৰিব নোৱাৰা হৈ যায় কাৰণ দুয়োটাই তেওঁৰ এই মুহূৰ্তত ইকুৱেল হৈ যায় ইকুৱেল ৱেইটৰ হৈ যায় এই পইণ্টটো ক'লেতো ইন ডিফাৰেণ্ট পইণ্ট আচ্ছা এই ইনডিফাৰেণ্ট পইণ্টটো যাৰ ডাঙৰ হয় যিমান ইনডিফাৰেণ্ট পইণ্টটোৰ ওপৰত তেওঁলোকে বহুত মেটাৰ কৰে যিমান ডাঙৰ হয় সিমান মানে এই ৱেইটিং কেপাচিটিটো তেওঁলোকৰ কিমান বেছি তেওঁ সেইটো জুখিবৰ কাৰণে ইনডিফাৰেণ্ট পইণ্টটো উলিয়াইছিলে আচ্ছা এই এক্সপেৰিমেণ্টটো এটা বৰ মজাৰ কথা ক'লে সেইটো হৈছে মেচমেলৰ নিচিনা একেই কথা যিবিলাকে ভৱিষ্যতৰ লাৰ্জ এটাৰ কাৰণে ভৱিষ্যতৰ ডাঙৰ এটা কাৰণে ৱেইট কৰিব পাৰে তেওঁলোকেই জীৱনত ছাকচেছ হোৱাৰ বা সেই কেৰিয়াৰ এচিভ কৰাৰ গ'ল এচিভ কৰাৰ প্ৰবিলিটি আটাইতকৈ বেছি এতিয়া প্ৰব্লেমটো হ'ল আমি চব কৰিব পাৰোঁ আমাৰ ইণ্টেলিজেঞ্চ আছে আমি হাৰ্ডৱৰ্ক কৰিব পাৰোঁ আমি চব কৰিব পাৰোঁ কিন্তু ভৱিষ্যতৰ বেটাৰ এটাৰ কাৰণে আমাৰ ৱেইট কৰি দিয়াৰ কেপাচিটি নাই মই গ'ল ছেট কৰিলেও মিছা যদি মই ফিউচাৰ গ'ল এটাৰ কাৰণে লং টাৰ্ম ৱেইট কৰিব নোৱাৰোঁ মই যদি লং টাৰ্ম দীঘলীয়া গ'ল এটা ছেট কৰিব নোৱাৰোঁ ছেট কৰি সেই গ'লটোৰ কাৰণে এটা দীৰ্ঘ সময়ৰ কাৰণে মই ৱেইট কৰি নিজক কণ্ট্ৰল কৰি নিজক নিয়ন্ত্ৰিত কৰি নিজক অনুশাসিত কৰি সেই গ'লটোৰ পিছা কৰিব নোৱাৰোঁ তেতিয়াহ'লে মোৰ গ'ল ছেট কৰি লাভ নাই মই হাৰ্ডৱৰ্কাৰ হৈ লাভ নাই মই ইণ্টেলিজেণ্ট হৈ লাভ নাই হোৱাট মেটাৰ্ছ যিটোৱে মেটাৰ কৰে সেইটো হৈছে লং টাৰ্ম ফকাছ ডিটাৰমিনেশ্যন টুৱাৰ্ডছ এ গ'ল এটা গলুৰ কাৰণে সেই পজিটিভ পাৰ্পাজ এটাৰ কাৰণে ইতিবাচক লক্ষ্যতাৰ কাৰণে দীৰ্ঘ সময়ৰ কাৰণে ভৱিষ্যতৰ বেটাৰ এটাৰ কাৰণে মই আজিৰ দিনৰ ছেঞ্চেচনবিলাক আজিৰ দিনৰ সৰুবিলাক কিমান অভাৰকাম কৰিব পাৰিছোঁ কিমান অতিক্ৰম কৰিব পাৰিছোঁ আমিতো তাতেই হেৰাই যাওঁ কোনোবা এটা চিগাৰেট এটা দিলে পাঁচ টকা এটা দিলে পাঁচটকীয়া চাউলত পাঁচটকীয়া কথাত পাঁচটকীয়া দহটকীয়া কথাত আমি হেৰাই যাওঁ ছোৱালীজনী ভাল লাগিলে বিয়াই পাতি পেলালোঁ আজি ল'ৰা এটা ভাল লাগিলে চেঞ্চেশ্যন বিয়াই পাতি পেলালোঁ পাঁচটকীয়া জব এটা মই হেৰাই গ'লোঁ পাঁচটকীয়া চাকৰি তাত হেৰাই গ'লোঁ কাৰণ মোৰ জীৱনৰ লক্ষ্যটো মই চাকৰি বুলি ধৰি লৈছিলোঁ গতিকে পাঁচটকীয়া চাকৰিত মই হেৰাই গ'লোঁ দহটকীয়া চাকৰিত মই হেৰাই গ'লোঁ কোনোবাই ক'লে ভাই মই তকণ খাইদাই হেৰাই গ'লোঁ মই এই কথাটোৱে ফাইনেলি মোক মেটাৰ কৰি দিলেগৈ গতিকে মই আপোনালোকক কেৰিয়াৰ ৰিলেটেড বা সেই কথাখিনি কেনেকৈ মই এচিভ কৰিম তাৰ আগত কোৱাতকৈ মই আজি এটা বিশেষ ধৰণৰ কোৱালিটিৰ কথা কৈ ল'লোঁ এটা বিশেষ ধৰণৰ গুণৰ কথা কৈ ল'লোঁ সেই গুণটোক ক'লোঁ মই কেপাচিটি টু ৱেইট কেপাচিটি টু ডিলে ডিলে কৰিব পৰা যিটো কেপাচিটি ৰৈ থাকিব পৰা যিটো কেপাচিটি সেই কেপাচিটিটোৰ কথা কৈ ল'লোঁ একদম প্ৰথমতে আমি ছাত্ৰ ছাত্ৰীসকলক মাক দেউতাকে শিক্ষকসকলে প্ৰথমৰ পৰা এটা কথা টাৰ্গেট কৰিব লগা হৈছে যদি আমি গ'ল ছেট কৰিবলৈ শিকাইছোঁ যদি আমি অবজেক্টিভ ছেট কৰিবলৈ শিকাইছোঁ তেতিয়াহ'লে ডিলে কৰিব পৰা কেপাচিটিটো আমি বঢ়াইছোঁ নে নাই নে ইমিডিয়েট চেঞ্চেশ্যন উঠি হেৰাই যায় এই কেপাচিটিটো কেনেকৈ বঢ়াব পাৰি সেই কথা ক'বৰ কাৰণে চাগে মোৰ আকৌ বেলেগ ধৰণৰ কথাৰ দৰকাৰ হ'ব কাৰণ এইখিনি কাম কৰিব পাৰি বিভিন্ন ধৰণৰ এক্সাৰচাইজেৰে এই কেপাচিটিটো বঢ়াব পাৰি সেই কথাখিনি মই ইয়াত নক'ম চাগে গতিকে এই কথাটো ক'লোঁ প্ৰথম মনত ৰাখিব লগা কথা এটা গ'ল বা কেৰিয়াৰৰ কাম কৰাৰ আগতে সেইটো হৈছে কেপেচিটিটো ডিলেই বা ডিলেইড গ্ৰেটিফিকেশ্যন বা ভৱিষ্যতৰ ভাল এটাৰ কাৰণে ৰৈ থাকিব পৰা যিটো ক্ষমতা সেই ক্ষমতাটো এইখিনি কৈ মই আজিৰ অনুষ্ঠানটো সামৰিছোঁ ইয়াৰ পিছত আমি ডিৰেক্টলি কেৰিয়াৰ বা জবত কি কি পইণ্ট কি কি বিন্দু নিহিত হৈ থাকিব সেই কথাখিনিলৈ আহিম ধন্যবাদ